নমস্কাৰ বন্ধুসকল, মোৰ ইউটিউব চেনেলটোলৈ আপোনালোকক পুনৰ স্বাগতম জনালোঁ। বহুত দিনৰ এটা নতুন টপিক লৈ আপোনালোকৰ ওপৰত আহিছোঁ। টপিক মানে কিছুমান বস্তু মই আপোনালোকক আজি এছেম্বল কৰি দেখাম। এটা PC বিল্ড কৰিম, PCটো এছেম্বল কৰি আপোনালোকক দেখাম মই। সেইকাৰণে গতিকে ভিডিঅ'টো মই আপোনালোকক দেখাই দিলে ভাল হ'ব বুলি ভাবিলোঁ। যদি কোনোবা ইচ্ছুক আছে তেতিয়াহ'লে আপোনালোকে এই PCটো কিনিব পাৰিব। তো মোৰ লগত আছে আপোনাৰ এইটো এচাৰৰ হয় 22 ইঞ্চি, আপোনাৰ 22 ইঞ্চি মনিটৰ, ফুল HD আছে। আপোনাৰ এইটো আছে UPA, মানে যোনটো SMPSটো আছে আপোনাৰ 500 SMPS। মোৰ লগত আছে আপোনাৰ এখন মাডাৰবোৰ্ড আছে। ইয়াতে আপোনাৰ আছে ইণ্টেলৰ Core i5 প্ৰচেছৰ, আৰু নেক্সট Core i5 প্ৰচেছৰ 3rd জেনেৰেশ্যনৰ আছে, যোনটো গেমৰ কাৰণে বহুত বঢ়িয়া। গেম এডিটিং বাকী আপোনাৰ যিবিলাক অলপ হেভি ৱৰ্কো কাম কৰিব পাৰিব ইয়াতে আপুনি। আৰু নেক্সট আছে এইটো 4GB ৰেম। 4GB আনিছোঁ বিশেষকৈ কাৰণ মানে এতিয়া বৰ্তমান মোৰ আপোনাৰ কি ক'ম, এতিয়া পৰিস্থিতিটো 4GB ল'ব, তাতকৈ বেছি ল'ব নোৱাৰোঁ। সেইকাৰণে মই এতিয়া এইটো লৈছোঁ। নেক্সট মই আপোনাৰ আপগ্ৰেড কৰিম, 8GB আপগ্ৰেড কৰিম, নহ'বা মই 16GB কাৰণে আপগ্ৰেড কৰিম। ইয়াত আপগ্ৰেড কৰিব পৰা অপশ্যন আছে বাৰু, টেনশ্যন নাই। আৰু নেক্সট আছে আপোনাৰ SSD আছে, যোনটো 240 SSD আছে। আৰু নেক্সট আছে আপোনাৰ 1TB হাৰ্ড ডিস্ক আছে। মই SSDটো লৈছোঁ কাৰণ SSDটোতে আপোনাৰ মই উইণ্ডোজটো ইয়াতে ভৰাই থৈছোঁ। SSDটো উইণ্ডোজটো চলালে ফাষ্ট হয় বোলে, চবেই কয়, মানে হয়ো আচলতে SSDটোৱে বহুত ফাষ্ট হয়। চলিড ষ্টেট ড্ৰাইভ যোনটো হয়, সি বহুত ফাষ্ট কৰি দিয়ে কম্পিউটাৰটো। আৰু এইটো লৈছোঁ মই যিবিলাক মোৰ ডাটাবিলাক ষ্ট'ৰেজ কৰিবৰ কাৰণে মই ইয়াত হেৰিটো লৈছোঁ, আপোনাৰ 1TB হাৰ্ড ডিস্কটো লৈছোঁ। আৰু নেক্সট মাডাৰবোৰ্ড লৈছিলোঁ মই আপোনাৰ হেৰি JEB861 মাডাৰবোৰ্ড লৈছিলোঁ। এইখন জেব্ৰনিক্সৰ মাডাৰবোৰ্ড হয়। আৰু নেক্সট আছে ইয়াতে মোৰ যোনটো CPU কেবিনেট আছে। গতিকে এইখিনি বস্তু কিছুমান বস্তু মই নিজেই গৈ পেলাই আপোনাৰ দোকানৰ পৰা পাৰ্চেছ কৰিছোঁ, আৰু কিছুমান মই অনলাইনৰ পৰা অৰ্ডাৰ দিছোঁ। আৰু বস্তু এটা বিশেষকৈ আহিবলৈ আছে এতিয়া, মোৰ 2GB এটা গ্ৰাফিক্স কাৰ্ড অৰ্ডাৰ দিছিলোঁ। বেছি নালাগে, মোৰ ইমান গেমিং নেখেলোঁ কাৰণে বাছ 2GB এটা গ্ৰাফিক্স কাৰ্ড অৰ্ডাৰ দিছোঁ। সেইটো আপোনাৰ কাইলৈ মানে আহি হয়তো পাই যাবহি। তো আজি মই মনিটৰটো আনিলোগৈ। এতিয়া মনিটৰটো মানে অৰ্ডাৰ দিছোঁ, মোক এতিয়া দি থৈ গৈছে। গতিকে ভাবিলোঁ মই ভিডিঅ'টো আজি বনাই দিম। তো আহক আপুনি এইখিনি আমি মানে এছেম্বল কৰিম, এছেম্বল কৰি পেলাই আপোনাৰ ভিডিঅ'টো মই দেখাওঁ। তো এতিয়া আমি এছেম্বল কৰিবৰ কাৰণে আগবাঢ়ি যাম। এতিয়া মাডাৰবোৰ্ডখন লগাব। মাডাৰবোৰ্ডখনতে আপোনালোকে এইটো প্ৰচেছৰটো বৰ্তমান লগোৱাই আছে। বাকী আমি ৰেম লগাম, আৰু ইয়াতে গ্ৰাফিক কাৰ্ডটো মই কাইলৈ আহিব, সেইটো লগাই দিম। বাকী স্লটবিলাকত আমি যিবিলাক আছে আমাৰ ভিডিঅ' হওক বা অডিঅ' পেনেল হওক বা LED হওক, বাকী চব গোটেইখিনি বস্তু লগাই দিম। তো বৰ্তমান আমি ৰেমটো লগাম। তো ৰেমটো লগোৱা হৈ গৈছে। এতিয়া আমি এখন মাডাৰবোৰ্ড, আমাৰ এইটো যোনটো কেবিনেট আছে, এই কেবিনেটটোত ফিটিং কৰিম। তো এতিয়া আমাৰ মাডাৰবোৰ্ডখন ফিটিং হৈ গৈছে। এখন মাডাৰবোৰ্ডখন আমি ইয়াত স্ক্ৰু দি টাইট কৰি দিলোঁ। এতিয়া নেক্সট আমি আপোনালোকৰ এইটো চাইডলৈ আমাৰ এইটো পাৱাৰ ইউনিটটো, এইটো আমি লগাম। এতিয়া পাৱাৰ ইউনিটটো ফিটিং কৰিম। এতিয়া তাৰ আগতে আমি কেবুলখিনি ভৰাই ল'ম। কেবুলখিনি ইয়াত এটা সৰু হোল আছে, সেই হোলটোতে আমি ডাঙৰ কেবুলটো, মেইন কেবুলটো ইয়াত লগাই দিলোঁ। বাকীখিনি কেবুল আমি এই সৰু হোলটোতে সোমাই দিম। তো আমাৰ এতিয়া পাৱাৰ ইউনিটটো লগোৱা হৈ গ'ল। এইটো ধুনীয়াকৈ ফিটিং কৰিলোঁ। ইফালে আপোনাৰ ফেনখন চলিব, কুলিংটো ইফালে হ'ব। এতিয়া আমি নেক্সট ইয়াতে ভিতৰতে যোনটো ইয়াৰ কেবুলখিনি আছে, কেবুলখিনি এটাচ কৰিম ইয়াৰ লগতে।
এতিয়া আমি কেবিনেটৰ কেবলখিনি গোটেইখিনি কৰা হৈ গ'ল। নেক্সট আমি এতিয়া SSD আৰু SSDটো আমি লগাই দিম। তো আপোনালোকে চাই থাকক ভিডিঅ'টো। বৰ্তমান আমাৰ এতিয়া কেবিনেটটো এছেম্বল কৰা হৈ গ'ল। গোটেইখিনি মই SSD আপোনাৰ হাৰ্ড ডিস্ক SSD বাকীখিনি ৰেম মই চব লগাই দিলোঁ। এতিয়া নেক্সট আমি এইটো মনিটৰৰ লগত কানেক্ট কৰিম। তো আপোনালোকে চাই থাকক ভিডিঅ'টো। এতিয়া পিচিটো বনাই হৈ গ'ল আমাৰ চিপিউটো। নেক্সট আমি ইয়াত কানেকশ্যনখিনি কৰি দিম। এইটো আমাৰ ভিউটো আছিলে চিপিউটো ফ্ৰণ্টৰ পৰা তাৰ লুকটো, আৰু এইটো ওপৰৰ পৰা আছিলে। ইয়াতে তিনিটা আপোনাৰ হেৰি আছে, USB পইণ্ট আছে, পিছফালেও আছে চাৰিটা। ইয়াতে 3.2 আছে আৰু 2.0 আছে, 3.0 আৰু। তো আজি ইমানেই আছিলে আমাৰ পিচিটো এছেম্বল কৰা ভিডিঅ'টো। গতিকে পিচিটো এছেম্বল কৰিলোঁ। এতিয়া আপোনালোকে দেখিলে, আপোনালোকক মই দেখালোঁ পিচিটো এছেম্বল কৰি। আৰু যদি আপোনালোকৰ কিবা সুধিবলগীয়া আছে তেন্তে আপোনালোকে মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে। আৰু যদি ভিডিঅ'টো আপোনালোকে ভাল পাইছে তেন্তে মোৰ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব।